দেশৰে ধীৰে ধীৰে মোৰোনা মাহমাৰী বাপিব লাগিছে ইয়াৰ ভিতৰত ৰাজ্য চৰকাৰ হওঁ কেন্দ্ৰ চৰকাৰ হওঁ গাইডলাইন বা সামাজিক দূৰা মানিব মাস্ক ব্যৱহাৰ কৰিব কিন্তু ইক কে খিলাফ কৰোঁ যা আজি সিধাচল চিত্ৰ দেখি পাৰ্থে এই হ'ব ব্ৰহ্মগিৰিৰ পাৰিব মাৰ্কেটৰ চিত্ৰ যোন জাগাৰ কি ব্ৰহ্মগিৰিৰ তহচিলদাৰ বা অতিৰিক্ত তহচিলদাৰ বা পুলিচৰ কৰ্মচাৰী মানে আম লোক আছে সচেতন কৰাৰ সৈতে যিমান বি নিম খিলাফ কৰাৰ

বৰ্তমান আমি ব্পক ভাৱেৰে মানে কিছুদিন হ'ল এই ক'ভিড সচেতনতাৰ যক পিন্ধিব সামাজিক দূৰতা মানিকি মানে ক'ভিড নিয়মক পালন কৰিব বাবদৰে আমি সচেতন সৃষ্টি কৰোঁ আগ মানে প্ৰত্যেক দিন আমি সচেতন সৈতে ফাইন আদায় কৰোঁ আৰু পুলিচ মধ্য বেয়া ভাৱেৰে অভিযান চলাইছিল যি মানে ক'ভিড নিয়ম উলংঘন কৰে আমি বিগত আচন্ত দিন মানে যদি এই নিয়ম नमानी में आमे माछा मार्केट को शिफ्ट करिया ढाबा छक को मतलब योजना करूछु মাৰ্কেট বা মাৰ্কেট কথা ৰেকিং কৰা বাৰ্তা কিবা কাংকি মহ জাউন মৃতহত হ'ব কিন্তু কৰোণা সংখ্যা কেতিয়াও ব্ৰহ্মগিৰে হ্ৰাস পাইছোঁ ইয়াৰ ভিতৰত ব্ৰহ্মীৰি বা সচেতন অহা কিন্তু কেতিয়াবা খিলাফকাৰী ব্যক্তি কেতিয়াবা অমানিয় মানে তাগিদ ক'ৰ ৰ सेमान को हमें बर्तन तो फाइन आकर आजाए गुरुजो व्यापक भावरे पर सेमान करो गतिविधि एवं कोविड के नियम जो दी उल्लंघन करों माने मैंने जहाँ मैंने गाइडलाइन अच्छी सरकार ने करा सेवन से हमें अंग विरुद्ध कोड़ा कर जनस्टोन অঁ নিশ্চিত ভাৱে এই ব্ৰহ্মগি তহলাৰ প্ৰতক্ৰিয়া আমি আলোচনা কৰা যি ফাইন দেখোন জনে পৰিৱেশ ব্যৱসায়ে আজি আপুনি মাক্স পিন্ধিব সমস্ত কওঁ মাক্স পিন্ধিব স্বাস্থ্য খাতি ভাল কিন্তু আপোনাৰ মাক্স পিন্ধি নে ফাইন দেখা দে পান খাই মাক্স পিন্ধি নেকি মই পান খাই চাৰিটা মাক্স পিন্ধি কে নে মোৰ কেই কষ্টমৰ মোৰ নাথাকিলে সব কিন্তু যেতিয়া আপোনাৰ বাহাৰে বস্তু আজি বাহিৰ বস্তু আপুনি নিশ্চিত মাক্স পিন্ধিব দুইটা কেন দিলে বৰ্তমান তহলাৰ কেনেকুৱা ফাইন নে ঠিক না ভুল ফাইন নেবাৰে ঠিক না ভুল

যিমান খিলাফ কৰি দৃঢ় কাৰ্যানুষ্ঠানিয়া যাওঁ সিধাচিত্ৰ দেখি পাৰিলে এই হ'ব ব্ৰহ্মগিৰি পৰিয়াৰ মাৰ্কেটৰ চিত্ৰ যা নক সচেতন কৰা কেওনা কে সচেতন হবাৰ আৱশ্যক ৰণ সেই যেতিয়া মহামাৰী সময়ত এইবোৰ ভাৱে গোটেই বৰ বিপতি তাকি গোটেই বৰ সমস্যা উপজিব লাগিছে দেখি পাৰু চিত্ৰ কিভাৱে ব্ৰহ্মগিৰিৰ তহচিলদাৰ যি অহা বা তৰকাৰী মানুহবোৰ মাৰ্কেট চেকিং কৰোঁ সচেতন থাই কেনে কেস্ক পিন্ধিব পিন্ধিবাৰ বাবে অৱহেলা কৰোঁ ब्रह्मगिरुरूर कालचरण साहू अगरग न्यूज